দুয়ো দুয়োৰে সাৰথি হৈ আকৌ ওলাই পৰিল এক ঠিকনাবিহীন যাত্ৰাত। এখন শান্তিৰ পৃথিৱী বিচাৰি য'ত সমাজৰ ঠাট্টাহুচক চাৱনিবোৰৰ সন্মুখীন হ'ব লগা নহয় আৰু বা কিমান ঘাট প্ৰতিঘাত আহিবলৈ বাকী দুয়োৰে জীৱনলৈ। ভোক লাগিছে? লাগিছে বহুত বেছি। কি খাবা? তুমি যি খোৱা তাকে খাম। আমি কলৈ গৈ আছো নো? কাহিলিপাৰা। কাহিলিপাৰা ক'ত? ইমান ধুনীয়া ছোৱালী এজনী কি কলা মূলা এটাৰ লগত বিয়া হৈ মৰিছে, হে চালাকি কপাল। কি নাম তোর? বিনয় ডেকা। তোমার? নিজরা ডেকা। নিজরা? কিমান দিন হল বিয়া পতা? উঠাই আনিলি চাগে? হব হব দে, একো নাই। বিনয়, অল দ্য বেস্ট ফর টুনাইট।
ওই কালুয়ে বম মাল উঠাইছে শুনবে কালুয়ে বড় ধুনিয়া বুয়ারী আনিছে ধন টকা পয়সা যি লাগে সকলো দিম আহা দুটাকে চাবি তুমি সিগারেট খাইছা যে আগতেতো খোৱা নাছিলা তুমি মামাৰ কথাটো লৈ মন বেয়া কৰি আছা নেকি নাই নাই প্লিজ মোক বেয়া নাপাবা তুমি গৈ থাকা মই পটককে বস্তু এটা লৈ আহি আছো নতুন ভাড় দিয়া নেকি পে মালটো কিন্তু চালি আছে রে আরাম চা তোর এসব কাম নাই
হোৱা, তুমি দুখ পোৱাটো মই নিবিচাৰোঁ। আচলতে কি জানা, মোৰ বেয়া সময় চলি আছে। তোমাৰ বেয়া সময়ৰ কাৰণ মই নেকি? তুমি কি কৈছা? তুমি মোৰ বেয়া সময়টো সমভাগী হৈছা। মোৰ বেয়া সময়ৰ কাৰণ তুমি কেনেকৈ হ'ব পাৰা? ইয়াৰ কাৰণ মই নিজে। শুনা, ভাল বেয়া, সুখ দুখ, হাঁহি কান্দোন থাকিবই, এইবোৰ মিলিয়েতো জীৱন। কিন্তু এটা কথা মনত ৰাখিবা, এই বেয়া সময়বোৰ সদায় নাথাকে, সলনি হ'বই। আজি বেয়া, কাইলৈ ভাল হ'বই। গতিকে এই বেয়া সময়খিনিত হতাশ নহৈ ধৈৰ্যৰে আগবাঢ়িব লাগিব। মইতো তোমাৰ লগত আছোৱেই, কিন্তু তুমি এনেকৈ মন বেয়া কৰি থাকিলে মোৰ একেবাৰে ভাল নালাগে। আৰু শুনা, প্ৰমিছ কৰ আজিৰ পৰা চিগাৰেট নাখাওঁ বুলি। কথা দিছোঁ, আজিৰ পৰা তুমি বেয়া পোৱা কাম মই একোৱেই নকৰোঁ। মোৰ কামবোৰ মই নিজেই কৰিলোঁ। তুমি মাংস অকণ লৈ আহাচোন, আজি মাংসই ভাতে ডকচি খাম। কেনেকুৱা হৈছে? বঢ়িয়া। পাৰিছো নে মই? কালু, ঐ কালু, কালু, অ জুনুব, ভাল না? ভাল ভাল। মোৰ লগৰ কালু। ষ্ট্ৰবেৰী আহিল নেকি? মালিক নথকা ৰুম লাগে? মালিক নথকা ৰুম হলে ভাড়াটো বেছি হবই। আরে তো মাহত তিনবার বহিও যাব লাগলি, কিমান পয়সা গল হয় ভাবি লই কিনে জনাবি মোক। ঠিকে আছে বিছনা। নমস্কাৰ নবৌ, মই ষ্ট্ৰবেৰী, কালুৰ লগৰ, একদম সৰু কালৰ পৰা আপেল নিপিন্ধা দিনৰে বন্ধু। ঐ তই নবৌক আমাৰ কথা কোৱা নাই। ক'লোৱে হয়, বিয়া পাতি ল'লি, পাৰ্টি কোনে খুৱাব? পাৰ্টি যোৱাচোন, চাহ একাপ বনা না। এ নালাগে নালাগে, ভাত খায়ে আহিছোঁ, এদিন ৰাতি আহিম, অলপ জলপানী দি তাৰপিছত ভাত খাম। হে ঠিক আছে দে, আহিবি। অ নবৌ, একবাৰ কি হ'ল জানেন নাই? একবাৰ গাঁৱত আমাৰ ওচৰত গৰু এজনী জগিল, গাখীৰ খীৰে খাই আছিল সিহঁতে। এদিন মই আৰু ই মনে মনে গৈছোঁ, গৈ মই টানি দিয়াৰ লগে লগে গৰুৰ যিটো লাত মাৰিছে মোৰ টিলিঙাত, তিনিদিন বিচনাৰ পৰা উঠিব পৰা নাই। তই কোৱা নাই,
চুপি করে আছে নাই কিয় উসরতে থাকে চিনাকি হইল ই গইছো রবা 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 গই আছো এ কে বছর পুরনা মানু পাল মানু কিবা লাগিলে কলে হল সহায় করে দিব অনব ও ও দাদা নাই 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 তেখেত কামত গৈছে ও বক চিনাকি করে যাও ও মূল লগত কালু নমস্কার এই কালু ধন্যক নমস্কার নমস্কার আর এয়া মিনতি নব হাই বহুত পুরনা মানু পুরনা মানে এই ক্যাম্পাসতে পুরনা বিয়া হওয়া বেশি বছর হওয়া নাই নয় মাত্র 10 বছর হয়েছে এই ই অল্প বেশি করে ও সদায় পাই থাকে যে এই ই অল্প বেশি করে ক মাঝে মাঝে ফেসবুকত যে গরম ফটো দিয়ে ফেসবুক কিন্তু হিলি যায় এ দিও আর ভাল লাগে আকো আজি কবি দিছ নয় সাবি নেকি এ না সর সর মই অ্যাকাউন্ট চাই লম হ্যালো তোমার তো কালি ফটোশুট হব তুমি আজি মোর রুমত আইব লাগব মই তোমার যুগটো লব লাগব না কাপুরর জোকিং জোকিং অকলে আইছা না আচ্ছা তুমি হলটো থাকাছো ওই কালু মই যাব লাগব মোর ইম্পর্টেন্ট কাম এটা আছে আপনাদের বহক বেলেগ দিন আহি অনব আহো অনব যা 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 আহা তুমি এটা বহাচোন বহা আহা আহা বহাহি বহাচোন বহা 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 আয়ু ইমান ধুনিয়া ছোৱালী কি নাম তোমাৰ নিজৰা ঘৰ ক'ত নাজিৰা হেল্ল' কি পাইছ পটাপটা আকৌ সময় লৈ আহিবা আহিয়ে যাওঁ যাওঁ নকৰিবা ৰুমটো চিনি পোৱা নহয় সেইটো কেম্পাছে অপজিটৰ ৰুমটো কৰিব লাগে পটাপটা আহা এই আলু চনা আহা পটাপটা কালু এনি প্ৰব্লেম এই স্ট্ৰবেৰী আছে কিবা হলি ফোন কৰি দিবি কালুৰ কাৰণে ষ্ট্ৰবেৰীৰ ফোন 24/7 কুলা তুমি কিন্তু বৰ ভাল কাম কৰিছা দেই তোমাৰ মানুহজন তোমাতকৈ দেখিবলৈ বেয়া যে মোৰজন কিন্তু বৰ ধুনীয়া কিন্তু হ'লে কি হ'ব মোক টাইম দিবই নোৱাৰে মই মাতিলে মোৰ ওচৰলৈ নাহে নহয় ময়ো বাপেকে কম নহয় নহয় শুনিছা নাই দুটা বয়ফ্ৰেণ্ড পটাই ৰাখিছোঁ এদিন ধৰা পৰিলোঁ নহয় আৰু মোৰ পিঠিত অ' পৰিলে তুমি কিন্তু বৰ ভাল কাম কৰিছা দেই তোমাৰ মানুহজন তোমাতকৈ দেখিবলৈ বেয়া যে মোৰজন কিন্তু বৰ ধুনীয়া মানুহগৰাকী যে ইমান কথা কয় তুমি যোৱাৰ পাছত যে কিমান কি কৈছে তুমি শুনিলে আচৰিত হ'বা তেওঁ কৈছে বোলে তেওঁৰ দুটা বয়ফ্ৰেণ্ডো আছে জানানে এদিন বোলে তেওঁ ধৰাও পৰিছে আৰু মাৰো খাইছে কথাকেইটা যে একদম ভাল নালাগে আমাৰ নতুন ভাৰতীয়সকল আমাৰ মানে এটা গ্ৰুপ আছে বুজিছা হোৱাটছআপ গ্ৰুপ তোমাৰ নাম্বাৰটো লাগিছিল এড কৰি দিম কোৱাচোন নাম্বাৰটো দাদা মোৰ হোৱাটছআপ নাই কি হোৱাটছআপ নাই এইফালে আছে কি নাই আছে দি দিয়া নাম্বাৰটো 98647 98647 20052 20052 52 বঢ়িয়া তোমালোকক এড কৰি দিম লগ পাই থাকিম টাটা তোক মানা কৰিছিলো নে মোৰ পাছে পাছে আহিবলৈ কিমানবাৰ কম আৰু মই লাজ পাওঁ তই মোৰ পাছে পাছে আহিলে চাচোন তোৰ লগত আৰু মোৰ কিবা
মা কত থাকিম আর এইটোর লগত ডিভোর্স স্যান্ডউইচ এটা দিবা মোক এই নীলাজটোর লগত আছো সেইটোতো লমেই কুকুরটোৱে মোৰ পিছ নেৰে নহয় ঠিক আছে ৰাখিছোঁ অতি সোনকালে তোক মই ডিভোর্স দি আছোঁ বুজিছনে সবকে মই কৈছোঁ কথাটো কিমান মিল আছে তোৰ আৰু মোৰ মাজত চাচোন নিজকে মিলাই হয় কেন তাতে কি কৰি আছ নিজৰ কাম কৰা এই ৰাজহুৱা স্থানত কি এনেকুৱা বিহেভ কৰিছা গিৰিয়েকো কোনোবাই তই বুলি কয় নেকি হা মই তোমাক বহুত বহুত মৰম কৰোঁ তোমাক যিমান পাৰিছোঁ সুখত ৰখাৰ চেষ্টা কৰিছোঁ মোৰ যদি কিবা ভুল হৈছে প্লিজ মোক মাফ কৰি দিয়া বুজিছানে এইবিলাক ড্ৰাইভৰ চাইভাৰৰ কথা ক'ব নাপায় এইবিলাক ড্ৰাইভৰ চাইভাৰৰ কথা নক'বা প্লিজ আমাৰ বিয়া হোৱা কিমান বছৰ হ'ল তুমি নিজে ভাবাচোন সেইটোৱেতো মোৰ ভুল হ'ল তোৰ নিচিনা মানুহ এটাৰ লগত যে মই ইমান দিন থাকিলোঁ নিৰাজ কৰবাৰ যি হ'ল হ'ল মই তোমাৰ ভৰিত ধৰিছোঁ প্লিজ মোৰ লগত বলা মই তোমাক যিমান পাৰোঁ সিমান সুখত ৰখাৰ ব্যৱস্থা কৰিম প্লিজ প্লিজ ল তই খা তই নিজৰ ওজন বঢ়াই থাক আৰু মই গ'লোঁ ডিভৰ্চৰ পেপাৰ পাই যাবি সোনকালে অ'ৰা অ'ৰা নাম্বাৰটো পাই ভাল লাগিল দেই বাকী ভালে আছা নহয় সব ঠিকে আছে আপোনাৰ ভাল হয় নেকি থেংক ইউ হ'ব আপুনিও আহিব কেতিয়াবা ঠিক আছে বাৰু হ'ব দিয়া এতিয়া ৰাখা হা বাই বাই লগ পাই আছোঁ ৰাখোঁ বাই অনুভৱী মানুহ এজনক কেতিয়াবা নজনা নিচিনা মানুহ কিছুমানৰ চাৱনিয়ে কথাৰে মগজুত বীজাণু সিঁচি দিয়ে লাহে লাহে বীজাণুবোৰ বাঢ়ে ক্ৰিয়া কৰে সদায় কাষত থকা মানুহবোৰকো এচাৰি পেলোৱা হয় কেতিয়াবা ইমান বেছি হৈ যায় য'ত ভালবোৰ আশাবোৰ প্ৰতিশ্ৰুতিবোৰ সপোনবোৰ এলাগি কৰি পেলোৱা হয় কেতিয়াও কৰিম বুলি নভবা কাম কিছুমান কৰিবলৈ বাধ্য কৰাই এই বীজাণুবোৰে কালৰ গ্ৰাসত বহু বস্তু বেয়া হৈ পৰে হামলা দি দিব
ইয়ার খনিয়ে কিন্তু কম নহবে। আজিৰ পৰা তই মোৰ কাষ নাচাপিবি, বুজিছনে?
শুনিছনে নাই?